পৰা চলি আহিছে আৰু যেতিয়া বি টি এৰ গঠন হৈছিল তেতিয়াৰ পৰা এই কথাবিলাক আমি শুনি আহিছোঁ আৰু ইতিমধ্যেই প্ৰমোদ গুৰু ডাঙৰীয়াই বি বি এফৰ নেতা হাগ্ৰামা মহিলাৰীয়ে যথেষ্টখিনি কেলেংকাৰী কৰা বুলি অভিযোগ কৰিছে একেদৰে হাগ্ৰামা মহিলাৰী ডাঙৰীয়াও প্ৰমোদ বড়োই বহু কোটি টকাৰ দুৰ্নীতি কৰা বুলি কৈছে গতিকে আমি এটা নিৰপেক্ষ লোক হিচাপে এটাই বিচাৰোঁ যে বি টি এডিত যিমান টকা অসম চৰকাৰৰ পৰা লাভ কৰিছে বা কেন্দ্ৰীয় চৰকাৰৰ পৰা লাভ কৰিছে সেইটোৰ কিভাবে তেওঁলোকে খৰচ কৰিলে এটা কেগৰ দ্বাৰা উপযুক্ত তদন্ত হ'ব লাগে। ইউ পি পি এলৰ ফালৰ পৰা কোৱা হৈছে যে ই ডি নহ'লে চি বি আই এনকোৱাৰী এটা হ'ব যিয়ে নহওক এটা উচ্চ পৰ্যায়ৰ তদন্ত হ'ব লাগে আৰু তেতিয়াই গোটেই কথাখিনি ওলাই যাব কোনে কৰাপশ্যনটো কৰিছিলে। ছেকেণ্ড কথাটো হ'ল ৰমাকান্ত দেউৰীৰ বক্তব্যখিনি ইতিমধ্যে আপুনি গম পাইছে আপোনাৰ বক্তব্য কেনেধৰণ নহয় এইটো কথা হয় যে খিলঞ্জীয়া মানুহখিনিক আমি চাব লাগিব কিন্তু আমি আইন হাতত তুলি ল'ব নোৱাৰোঁ আমি আইনৰ উদ্ধত নহয় কোনেও গতিকে সকলো মানুহে আইন শৃংখলা মানি পেলাই সংবিধানৰ ভিত্তিত আমি আগবাঢ়িব লাগিব গতিকে তেওঁলোকৰ হ'বলগীয়া আছে কিন্তু আইনসংগতভাৱে হ'ব লাগিব কিন্তু ৰাজহুৱা সভাত তেওঁ কৈছে ৰাজহুৱাত এইটো অতি গৰ্হিত কাম হৈছে কাৰণ আমি আইন হাতত ল'ব নোৱাৰোঁ আমি এজন আমি বিধায়ক এজনে আইন বনায় তেওঁলোকে বিধানসভা সাংসদত আইন বনায় যে তেওঁলোকে যদি আইন ভংগ কৰাৰ কাৰণে ৰাজহুৱা সভাত বক্তৃতা দিয়ে সেইটো নিশ্চয়ভাৱে গৰ্হিত কাম কিন্তু দেখা গৈছিল যে বিজেপি চৰকাৰৰ দিনত এনেধৰণৰ কোনোবাই কিবা মন্তব্য কৰিলে ৰাষ্ট্ৰদ্ৰোহৰ গোচৰ দিয়া হৈছিল কাৰ আন্দোলনৰ সময়তো দেখা গৈছিল পৰৱৰ্তী সময়তো দেখা গৈছিল নিজৰ এগৰাকী বিধায়কে এই মন্তব্য কৰিছে স্বাভাৱিক কথা এইটো কাৰ আন্দোলন আমি দেখিছোঁ আপোনাৰ কেইবাজনো সেনেকুৱা ব্যক্তিক তেওঁলোকে এৰেষ্ট কৰি থৈ দিছিলে বা আপুনি গম পাইছে যে কাৰ আন্দোলনৰ সময়ত পাঁচজনকৈ ল'ৰা শ্বহীদ হৈছিল সেইটো একো তদন্ত নহ'লগৈ কিন্তু এজন শাসকীয় পক্ষৰ বিধায়কে আজি কোৱা নাই তেখেতে কেইবাবাৰো ৰাজহুৱাভাৱে অযুক্তিকৰ মন্তব্য কৰিছে আৰু চৰকাৰে এই ক্ষেত্ৰত কোনো ব্যৱস্থা ল'বলৈ সাহস কৰা নাই গতিকে এই ক্ষেত্ৰত এইটো চৰকাৰৰ ভাবোঁ এইটো সকলোৰে সংবিধান সকলোৰে বাবে একে আইনসকলৰ বাবে একে এজন বিধায়কৰ যিখিনি কৰিবলগীয়া থাকে সাধাৰণ ৰাইজৰ একেখিনি কামেই কৰে গতিকে মই ভাবোঁ সেইজন বিধায়কে যিবিলাক মন্তব্য দিছে তেওঁৰ বিৰুদ্ধে এটা আচলতে তদন্ত হোৱা উচিত তদন্ত মানে কেনেকুৱা হোৱাটো বিচাৰে ধৰক স্বাভাৱিকতে যে এজন মানুহ উচতোৱাটো ইনষ্টিগেট কৰাটো উচিত নহয় মই কৈছোঁৱেই যে আমি কোনো সংবিধানৰ ঊৰ্ধত নহয় আমি সংবিধান মানি চলিব লাগিব এইটো কথা গতিকে এইটো কথা নহয় যে খিলঞ্জীয়াসকলক আমি অৱজ্ঞা কৰিবতো নহয় তেওঁলোকক আমি উপযুক্ত সন্মান দিব লাগিব কিন্তু সংবিধানৰ ওপৰত ভিত্তি কৰিব দিব লাগিব।